Hi friends, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিং লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। হেয়া আপোনালোকক বহুত দিন আগতে মই দেখুৱাইছিলোঁ। এইটো হৈছে Seidenfadenia মিটাৰাটা আলবা, কিন্তু ফুল ফুলি থকা অৱস্থাত দেখুওৱা নাছিলোঁ কাৰণ মোৰ এইবাৰ প্ৰথম ফুলিছে। আগতে মোৰ ফুলা নাছিলে, অৱশ্যে মই অনা বহুত বেছি দিন হোৱা নাই, যোৱা মই আগষ্টত আনিছিলোঁ 2021 চনৰ। কিন্তু এতিয়া ফুলি আছে আৰু মোৰ আছে কেইজনমান ফুলি আছিলে, বহুত ফুলিছিলে। এইবিলাক ফুলি আছে, এইটো ফুলিছিলে, এইটো এটা। কিন্তু মই একচুৱেলি সময় নোপোৱাৰ কাৰণে মোৰ কি কৰা নহ'ল, দেখুওৱা হোৱা নাছিলে আপোনালোকক। তথাপি ভাবিলোঁ সেইটো ফুল প্ৰায় শেষ হোৱাৰ কিহত আছে, গৰাহত। আজি ভাবিলোঁ ভিডিঅ' বনাওঁ আৰু আপোনালোকক দেখুৱাওঁ ফুলটো কেনেকুৱা হয়। এইটো আলবাটো একেবাৰে পিয়ৰ হোৱাইট বা বগা। এই একচুৱেলি থাইলেণ্ড আৰু ম্যানমাৰত পোৱা যায়। বহুত ধুনীয়া এইটো স্পেচিছ। ইয়াৰ আৰু এটা আছে থাইলেণ্ড Seidenfadenia মিটাৰাটা, সেইটো অলপ বগাই হয় কিন্তু ইয়াত পিংক থাকে। আৰু এটা আছে হালধিও পোৱা যায়, হালধি আৰু পিংক। বহুত ধুনীয়া, ইয়াত ধুনীয়া ফ্ৰেগ্ৰেন্সও আছে, ফ্ৰেগ্ৰেন্স। আৰু ইয়াৰ কোনো পটিং মিডিয়াৰ দৰকাৰ নাই। একচুৱেলি সকলো অৰ্কিডৰে কোনো অৰ্কিডৰ পটিং মিডিয়াৰ কোনো দৰকাৰ নাথাকে। এনেকৈ চলে, এনেকৈ হৈ থাকে সিহঁতে। জাষ্ট সিহঁতক অলপ কেয়াৰ দৰকাৰ বা বৰষুণ চৰষুণ পোৱাকৈ ৰাখিলে ধুনীয়াকৈ হৈ থাকে, বা বৰষুণ নাপালে আপোনালোকে ধুনীয়াকৈ পানী দি থাকিব লাগে। কিন্তু মই ভাবোঁ আমাৰ অসমৰ পৰিৱেশত বৰষুণ পোৱাটো অত্যন্ত জৰুৰী। যদিহে আপুনি সিমান কেয়াৰ কৰিব সময় নাপায়, যদি কেয়াৰ কৰিবলৈ সময় পায় সেইটো বেলেগ কথা। আপোনাৰ যদি সৰু সুৰা পলি হাউচ আছে তেতিয়াহ'লে হৈ যায় ধুনীয়াকৈ। কিন্তু যদি পলি হাউচ বা এনেকুৱা নাই, আপুনি ধুনীয়াকৈ বৰষুণ পোৱা ঠাইত ৰাখিলে হৈ গ'ল, ইমান তাৰ ভয়ো নাই, চেনি তেনি হৈ থাকে। একচুৱেলি অৰ্কিডৰ বহুতে সেইটো কৈ থাকে বহুত কেয়াৰ কৰিব লাগে বুলি, কিন্তু মই ভাবোঁ অৰ্কিডৰ একো কেয়াৰ কৰিব নালাগে। এনেও আপুনি 10 দিন 15 দিন পানী নিদিলেও একো নাই। আৰু এই যে বাৰিষা আহিলেতো একেবাৰে পানী দিব নালাগে। মইতো এতিয়া প্ৰায় এপ্ৰিলৰ পৰা এপ্ৰিল, মে', জুন, জুলাই, আগষ্ট, ছেপ্টেম্বৰলৈকে মই পানী আৰু মোৰ দিয়া নহ'ব, যিহেতু বৰষুণ পাব, বৰষুণ পায়ে থাকিব। কেতিয়াবা যদি 10 দিন ৰ'দ দিয়ে তথাপিও সিহঁতক কোনো পানী চানী মোৰ দৰকাৰ নহয় দিবলৈ। এতিয়া এইবিলাক মই ইয়াৰ পৰা ছেপাৰেটো কৰিম লাহে লাহে কেইদিন পিছত, উলিয়াই যিহেতু ঢেৰ পুলি হৈছে ইয়াত। গতিকে ছেপাৰেট কৰি মই সৰু সৰু কাঠৰ টুকুৰা যেতিয়া লগাই দিম ধুনীয়া হৈ যাব আৰু অহা বছৰমানত ফুলিব। ইয়াৰ শিপাবিলাক চাওক, বান্দাৰ নিচিনাকৈ ওলমি থাকে, বহুত দীঘল দীঘল শিপা হয় আৰু নতুন নতুনকৈ শিপা অলপো ধৰিছে। এইবিলাক দেখিছেই। আপোনালোকক মই যেতিয়া ইয়াক ডিভাইড কৰি যেতিয়া লগাম, তেতিয়া আপোনালোকক মই দেখুৱাম কেনেকৈ ইয়াক লগাব লাগে। একচুৱেলি বৰ বেছি টান নহয়, যেনে তেনে লগাই থ'লেই হ'ল। কোনো ইয়াৰ কি নাই, মই যোৱা বছৰ লগাইছোঁ, এইবছৰ কাঠত লাগিছেই সেইবিলাক ধুনীয়াকৈ। এইবছৰ মই আৰু কিবা কিবি পিংক বা আৰু হালধীয়া সেইবিলাক গোটেইখিনি আনি লগাম বুলি ভাবি আছোঁ। চাওঁ কি হয়, যিহেতু দামো বহুত এইবিলাকৰ, প্ৰায় আপোনালোকৰ এটাত প্ৰায় 900ৰ পৰা 1500লৈকে পৰিব পাৰে এটা Seidenfadeniaত। সেইটো হ'লেও মোৰ ভাল লাগে, যিমান পাৰোঁ কিনিব চেষ্টা কৰোঁ বা কিনো। আজি এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।